পানী ভৰাই বাইক চলাব পাৰিব নেকি? যদি নোৱাৰে তেন্তে এয়া কি? পেট্ৰল ভৰাইছে কিন্তু বাইক নচলে, কাৰণ গ্ৰাহকক আৰু কিমান ঠগিব? পেট্ৰলৰ ঠাইত বাইকৰ টেংকিত সোমাইছে পানী। গ্ৰাহকক ভেজাল তেল দিয়াক লৈ দুই ফৈদৰ মাজত সৃষ্টি হয় মহাৰণৰ। তিনিচুকীয়াৰ এটা পেট্ৰল পাম্পত সংঘটিত হয় এই ঘটনা। পানী সদৃশ পেট্ৰল দেখি ক্ষুব্ধ হৈ পৰিছিল গ্ৰাহক। প্ৰথমে আৰম্ভ হয় বাক বিতণ্ডা, তাৰ পিছত ভয়ানক মাৰপিট। ভাবি চাওক, মানুহে টকা দি পেট্ৰল ভৰাবলৈ যায় কিন্তু পেট্ৰলৰ পৰিৱৰ্তে সোমাই পানী। আৰক্ষীৰ উপস্থিতিত নিয়ন্ত্ৰণ হয় এই পৰিস্থিতি। তিনিচুকীয়াৰ পৰা কেশৱৰ ৰিপৰ্ট, টাইম 8।